Yesterday we have discussed in the last class that the amino acids, classification of amino acids, we have discussed about the basic and amino acids and different structures of amino acids. We have discussed the structure classification on the basis of polarity, that means non-polar and polar amino acids, but today we are going to discuss amino acids on the basis of its chemical nature. We are discussing amino acid classification. অসমীয়াত এমিনো এসিডৰ শ্ৰেণী বিভাজন এমিনো এসিড বিলাকক বিভিন্ন ধৰণে ভাগ কৰা হৈছে ক্লাসিফিকেশন কৰা হৈছে এক নম্বৰটোত আমি পঢ়িলোৱে on the basis of polarity two types আছিল polar and non polar দুই নম্বৰটো হল আমাৰ on the basis of chemical nature on the basis of chemical nature chemical nature on the basis of chemical nature অৰ্থাৎ ৰাসায়নিক যেটো তাৰ property ৰাসায়নিক যেটো প্ৰকৃতি তাৰ ওপৰত ভিত্তি কৰি ভাগ কৰা হৈছে এতিয়া on the basis of chemical nature they are divided into three types what are them neutral acidic and basic neutral acidic and basic neutrals means jibilak mane ki hoy tat acidic or basic property duita ekei thawa hoy mane acidic group or basic group or jetu net charge jetu ki hoy ekei hoy they have only amino group one amino group and one carboxyl group অর্থাৎ হিয়তৰ দেহত কি থাকে এটা মানে হিয়তৰ স্ট্ৰাকচাৰত মলিকুলটোত এটা এমিনো গ্ৰুপ আৰু এটা কাৰ্বক্সিল গ্ৰুপ থাকে ধৰা এটো কাৰ্বক্সিল গ্ৰুপ আৰু এটো এমিনো গ্ৰুপ এটো আৰ গ্ৰুপ আৰ গ্ৰুপত কোনো ধৰণৰ কি না থাকে এমিনো গ্ৰুপ না থাকে বা কাৰ্বক্সিল গ্ৰুপ না থাকে জেনাৰেলি মন আমাৰ নিউট্ৰেল বিলাকৰ ক্ষেত্ৰত তো হেইবিলাক এমিনো এসিডক কি বুলি কোৱা হয় মনো এমিনো মনো কাৰ্বক্সিলিক আমি তে নিউট্ৰেলৰ কথা পঢ়ি আছো নিউট্ৰেল এটো আমি এনেকে ভাগ কৰি দিলো নিউট্ৰেল এনেকে তিনটা ভাগ কৰিম আমি নিউট্ৰেলটোত কি হৈছে এনেকুৱা ধৰণৰ স্ট্ৰাকচাৰ হয় এটা এমিনো গ্ৰুপ আৰু এটা কাৰ্বক্সিল গ্ৰুপ থাকে আৰু আৰ গ্ৰুপত কোনো ধৰণৰ এমিনো গ্ৰুপ বা কাৰ্বক্সিল গ্ৰুপ নাথাকে তো হেই তেনেকুৱা ধৰণৰ থাকিলে কি বুলি কোৱা হয় mono amino mono carboxylic amino mono carboxylic amino acids mono amino mono carboxylic amino acids অর্থাৎ mono means এটা amino group থাকে আৰু এটা carboxyl group থাকে হেকাৰণে কি বুলি কৈছে mono amino mono carboxylic acids and with non cyclic hydrocarbon chain থাকে non cyclic hydrocarbon chain অৰ্থাৎ হাইড্ৰোকাৰ্বন বিলাক এনেকা ধৰণৰ non cyclic থাকে হিচাপে থাকে non cyclic হলে এনেকুৱা হ'ব এনেকুৱা ধৰণৰ হাইড্ৰোকাৰ্বন চেইন থাকে non cyclic hydrocarbon chain example glycine alanine valine leucine isoleucine here আমি example যদি লম glycine alanine valine leucine isoleucine এইগিটা হল আমাৰ কি নিউট্ৰেল এমিনো এসিড এতিয়া আমি যদি গ্লাইসিনৰ ক্ষেত্ৰত চাও সিম্পলি স্ট্ৰাকচাৰটো এটো গ্লাইসিনত কাৰ্বক্সিল গ্ৰুপ হাইড্ৰোজেন এমিনো গ্ৰুপ গ্লাইসিনৰ ক্ষেত্ৰত আৰ গ্ৰুপটো কি থাকে হাইড্ৰোজেন ইয়াতে আমাৰ
কোনো ধৰণৰ এমিনো গ্ৰুপ বা কাৰ্বক্সিল গ্ৰুপ নাথাকে মনো এমিনো মনো কাৰ্বক্সিলিক এটো মনো এমিনো মনো কাৰ্বক্সিলিক এটো আমাৰ হল গ্লাইসিন এটা এলানিনৰ ক্ষেত্ৰত কি হ'ব এলানিনৰ ক্ষেত্ৰত R = CH3 এটো হল আমাৰ এলানিন ভেলিনৰ ক্ষেত্ৰত কি হ'ব ভেলিনৰ ক্ষেত্ৰত CH2 CH3 দুটা থাকিব CH3 এইটো এটা ইয়াতে আমাৰ হাইড্ৰোকাৰ্বন চেইন আছে নন সাইক্লিক হয় এইবিলাক এটো হল আমাৰ কি গ্লাইসিন এলানিন ভেলিন গ্লাইসিন এলানিন ভেলিন তাৰ পিছত ভেলিনৰ পিছত আমাৰ কি লিউচিনৰ ক্ষেত্ৰত কি হ'ব তো লিউচিন মই কি আছো লিউচিনৰ ক্ষেত্ৰত ভেলিনৰকে এটা মাত্ৰ কাৰ্বন আৰু হাইড্ৰোজেন বেছিকে থাকিব এটো CH2 CH3 এটো হল আমাৰ লিউচিন ভেলিন লিউচিন তাৰ পিছত আমাৰ নিউট্ৰেলৰ পিছত থাকিব আমাৰ এসিডিক এটো আমাৰ নিউট্ৰেল আছিল নিউট্ৰেল এসিডিক বা আমাৰ আমলিক যিবিলাক আছে এফাল নাই এসিডিক বিলাক কি হয় they have an additional carboxyl group monoamino dicarboxylic example বিলাক আমি পিছত লম এতিয়া কি কৈছে এসিডিক গ্ৰুপটো যিকোনো এটা এমিনো এসিডৰ এসিডিক গ্ৰুপ প্ৰপাৰ্টিটো মানে ৰেগুলেট কৰে কোনে এইটো কাৰ্বক্সিল গ্ৰুপ আছে অৰ্থাৎ কাৰ্বক্সিল গ্ৰুপটো এসিডিক প্ৰপাৰ্টি দেখায় এমিনো গ্ৰুপটো বেসিক প্ৰপাৰ্টি দেখায় যদি কাৰ্বক্সিল গ্ৰুপ বেছিকে থাকে তেনেহলে এসিডিক প্ৰপাৰ্টিটো বেছি হ'ব এসিডিক হৈ গৈ থাকিব দুইটা একে থাকিলে নেট চাৰ্জ 0 হ'ব গতিকে আলটিমেটলি নিউট্ৰেল হ'ব যদি আমাৰ কাৰ্বক্সিল গ্ৰুপ বেছিকে থাকে এটো ধৰা প্ৰথমতে কি কৈছে আমাৰ এটো কাৰ্বক্সিল গ্ৰুপ R গ্ৰুপত কি থাকিব এটা কাৰ্বক্সিল গ্ৰুপ থাকিব বা দুটাও থাকিব পাৰে কিন্তু এমিনো গ্ৰুপ নাথাকে আমাৰ এমিনো গ্ৰুপ নাথাকে R গ্ৰুপত গতিকে এসিডিকত এনেকুৱা হয় তাৰ পিছত কি কৈছে they have an additional carboxyl group that is why they are called monoamino dicarboxylic monoamino মানে এটাই কাৰ্বক্সিল এমিনো গ্ৰুপ থাকিব কাৰ্বক্সিল গ্ৰুপ কেটা থাকিব দুটা থাকিব গতিকে monoamino dicarboxylic monoamino dicarboxylic amino acids monoamino dicarboxylic amino acids example যদি আমি লওঁ ইয়াৰ কি example আছে example আছে aspartic acid glutamic acid glutamic acid asparagine আৰু glutamine এইবিলাকত কি থাকে এটা কাৰ্বক্সিল গ্ৰুপ বেছিকে থাকে নেক্সট আমাৰ আছে কি বেসিক বা ক্ষাৰকীয় এমিনো এসিড বেসিকৰ ক্ষেত্ৰত কি হ'ব এইটো থাকিবই
R গ্ৰুপত কি হ'ব কাৰ্বক্সিল গ্ৰুপ নাথাকে কিন্তু এটা এমিনো গ্ৰুপ বেছিকৈ থাকিব এটা এমিনো গ্ৰুপ গতিকে হেতু হলে কি হ'ব আমাৰ mono no diamino monocarboxylic acid diamino monocarboxylic amino acids diamino monocarboxylic amino acids গতিকে addition amino group without forming amides diamino monocarboxylic acids example arginine and lysine here example আমি কোৱা পাৰো arginine আৰু lysine গতিকে on the basis of chemical nature they are divided into three types basic acidic and neutral neutrals are basically net charge is 0 because they have two acidic and basic groups and that is why they are called monoamino monocarboxylic amino acids and they have non-cyclic hydrocarbon chain in R groups so here you can see glycine have R group R is equal to H alanine have methyl group and valine have CH CH3 CH3 then leucine have CH2 CH CH3 CH3 গতিকে এনেকৈ আমাক কি কৰা হৈছে on the basis of chemical nature হেতক ভাগ কৰা হৈছে next on the basis of side chain 3 নম্বৰ classification to হল আমাৰ amino acidৰ on the basis of side chain মানে আমাৰ R গ্ৰুপৰ কথা কৈছে amino acidৰ যিবিলাক R গ্ৰুপ থাকে R গ্ৰুপ বিলাক হল side chain বুলি কোৱা হয় আমি যদি চাও এটো amino acid R group to R group so R is equal to side chain mean hydrocarbon chain tate carbon or hydrogen or chain থাকিব cyclic হ'ব পাৰে non cyclic হ'ব পাৰে এতিয়া on the basis of side chain they are again divided into some types number 1 is sulfur containing যত মানে সালফার থাকে সালফার containing হল আমাৰ cysteine আৰু methionine example cysteine and methionine তাৰ পিছত আমাৰ alcoholic number 2 alcoholic হলে alcohol group থাকিব they possess alcohol or hydroxyl group example threonine tyrosine and serine tyrosine আৰু serine next 3 নম্বৰ গ্ৰুপটো আমাৰ কি aromatic মানে aromatic ring থাকিব তিনটাই আছে phenylalanine tryptophan আৰু tyrosine cyclic structure aromatic phenylalanine tryptophan আৰু tyrosine এইকিটা হল আমাৰ কি aromatic amino acids এইটো 3 নম্বৰ আছিল 4 নম্বৰ heterocyclic মানে aromatic ringৰ নিচিনাই হয় কিন্তু তাৰ ৰিঙত যিবিলাক এলিমেন্ট থাকিব এটা বেলেগ হয় heterocyclicৰ example কি হ'ব they possess cyclic ring bearing nitrogen হেতৰ জেনেৰেলি কি থাকে
সাইক্লিক রিং থাকে bearing nitrogen থাকে এতিয়া এক্সাম্পল হিচাপে যদি লওঁ হিষ্টিডিন প্ৰলিন আৰু ট্ৰিপ্টোফেন এক্সাম্পল আমি লওঁ হিষ্টিডিন প্ৰলিন আৰু ট্ৰিপ্টোফান histidine, proline, or tryptophan. So, on the basis of sulfur containing, on the basis of chemical nature, they are this is on the basis of side chain, not chemical nature. On the basis of side chain, we side chain or upon base kori bhag kori asu. On the basis of side chain, they are again divided into 4 types: sulfur containing, alcoholic, aromatic, and heterocyclic. এতিয়া এমিনো এসিডৰ ক্লাসিফিকেশন হৈ গল এমিনো এসিডৰ কিছুমান এনেকুৱা প্ৰপাৰ্টি আছে যিবিলাকৰ কাৰণে এমিনো এসিড বিলাকে বিভিন্ন ধৰণৰ ষ্টেটত থাকে এটা পাৰ্টিকুলাৰ এমিনো এসিডে তিনি ধৰণৰ ষ্টেটত থাকিব পাৰে তিনি ধৰণৰ অৱস্থাত থাকিব পাৰে এতিয়া আমি যদি চাও the amino acids are crystalline solids that are soluble in water but insoluble in inorganic solvents. Organic solvent, insoluble in organic solvents. Amino acids can act as both acid and bases as they contain one amino and one carboxyl group. যেহেতু amino acid দুইটাই কি থাকে গ্রুপ থাকে amino group, basic group আৰু carboxyl group বা acidic group এই কাৰণে কি কৰিব পাৰে দুইটা acidic আৰু basic property দেখাব পাৰে Thus, they behave differently in solutions of different pH. In neutral solution, amino acids molecules exist as dipolar ion. অর্থাৎ neutral solution মানে আমি যদি পানীৰ কথা কৰো পানীৰ pH টো কিমান হয় 7.0 হয় 7 এর উপৰত হলে কি হয় বেসিক হয় আৰু 7 এর তলত হলে এসিডিক হয় যিকোনো সলিউশন এতিয়া নিউট্রাল pH বুলি কলে আমি পানীৰ কথাই বুঝো neutral pH তো পানী যদি আমি লও as a organic solvent বা হিচাপে যদি লও তেতিয়া হলে পানীত কি হ'ব এমিনো এসিড বিলাকে ডাইপোলার আয়ন হিচাপে থাকে আমি যদি লও in organic solvents in a neutral solution the amino acid molecule in a neutral solution নহয় neutral solvent hobo niki neutral solution hobo the amino acid molecule exists as dipolar ion so the amino acid molecule exists as dipolar ion মানে তাৰ দুটা পোলাৰিটি থাকে নেগেটিভলি চাৰ্জড আৰু পজিটিভলি চাৰ্জড কেটায়ন আৰু এনায়ন দুইটা থাকে ডাইপোলাৰ আয়ন বুলি কোৱা হয় এতিয়া আমি যদি এক্সাম্পল হিচাপে চাওঁ এমিনো এসিডৰ এক্সাম্পল যদি চাওঁ এটো ধৰা R গ্ৰুপ আৰু ইফালে আমাৰ ইয়াতে আমাৰ কি হৈছে এমিনো গ্ৰুপটো পজিটিভলি চাৰ্জ হৈ আছে কাৰ্বক্সিল গ্ৰুপটো নিউট্ৰেল হৈ আছে কাৰ্বক্সিল গ্ৰুপটো নেগেটিভলি চাৰ্জড হৈ থকা নাই পজিটিভলি চাৰ্জড হৈ থকা নাই তো তাৰ মানে ইয়াতে কি হৈছে লো pH মানে তাত এনায়ন বেছি আছে গতিকে আমাৰ কেটায়ন এটো আমাৰ এমিনো গ্ৰুপটো হল মই এটো কি হ'ব এটো আমাৰ কেটায়ন কাৰণ এটো আমাৰ পজিটিভলি চাৰ্জ হৈ আছে গতিকে কেটায়ন হ'ব গতিকে এই গুটেইটো আমি কি ক'ব পাৰো কি এমিনো এসিডটো কেটায়নিক ষ্টেটত আছে নেক্সট reversible reaction symbol
ইয়াতে চোৱা ইয়াতে কি হৈছে both amino acid amino group and carboxyl group are ionized দুইটা গ্রুপে কি হৈছে আয়নাইজড হৈছে আয়নিত অৱস্থাত আছে গতিকে এইটো আমাৰ কেটায়ন হয় এইটো আমাৰ এনায়ন হয় দুটা আমাৰ কি হৈছে এটা এমিনো গ্ৰুপ আৰু এটা কাৰ্বক্সিল এটা কেটায়ন আৰু এটা এনায়ন আছে আলটিমেটলি আমাৰ ইয়াৰ নেট চাৰ্জ কি হ'ব নেট চাৰ্জ 0 হ'ব ইয়াৰ নেট চাৰ্জ কি হ'ব নেট চাৰ্জ -1 হ'ব সৰি +1 হ'ব +1 পজিটিভলি চাৰ্জ হৈ আছে গতিকে আমাৰ কেটায়ন আছে এটা গতিকে আমাৰ +1 হ'ব ইয়াত 0 হ'ব কাৰণ এতে +1 প্লাস -1 কেটায়ন এটা আছে কেটায়ন +1 আৰু এটো হ'ব -1 গতিকে +1 -1 0 হ'ব নেক্সট আমি চাও গতিকে এইটো আমাৰ কি হ'ব এই যেটো এমিনো এসিডৰ আয়নেট ষ্টেট হয় এটো জুইটাৰ আয়ন বুলি কোৱা হয় ডাইপোলাৰ আয়ন দুটা কেটায়ন আছে দুটা মানে আয়ন আছে কেটায়ন আৰু এনায়ন হেকাৰণে ডাইপোলাৰ আয়ন বুলি কৈছে এই ডাইপোলাৰ আয়নটো কি বুলি কোৱা হয় জুইটাৰ আয়ন ZWITTER জুইটাৰ আয়ন বুলি কোৱা হয় এটো কেটায়ন জুইটাৰ এটো নিউট্ৰেল pHত থাকিব নিউট্ৰেল pH low pH neutral pH low pH হলে ধৰা 2 to 3 বা 1 to 2 বুলি ধৰিলো 1 to 2 neutral pH হলে 7.0 এতিয়া নেক্সট আমি আহো ইয়াতে কি হ'ব আমাৰ এমিনো গ্ৰুপটো নরমাল থাকিব এমিনো গ্ৰুপটো আয়নাইজড হৈ নাথাকে ষ্টেবল হৈ থাকিব কিন্তু কাৰ্বক্সিল গ্ৰুপটো কি হৈ থাকিব আয়নাইজড হৈ থাকিব কাৰ্বক্সিল গ্ৰুপটো কি হৈ থাকিব আয়নাইজড হৈ থাকিব গতিকে ইয়াতে আমাৰ এটা এনায়ন থাকিব এনায়ন মানে -1 হ'ব এটাটো চাৰ্জ 0 হ'ব গতিকে এটো আমাৰ এনায়ন হ'ব আৰু এটো হ'ব কি হাই pH মানে 12 to 14 12 পৰা 14 যেটো pH আছে এটো হাই pH বুলি ধৰা হয় হাই pH ত কি হ'ব এনায়ন হিচাপে থাকিব আৰু ইয়াৰ নেট চাৰ্জ কি হ'ব নেট চাৰ্জ -1 হ'ব এটো -1 গতিকে নিউট্ৰেল সলিউশনত কি হয় সদায় এমিনো এসিড বিলাকে জুইটাৰ আয়ন হিচাপে থাকে ডাইপোলাৰ আয়ন বুলি কোৱা হয় জুইটাৰ আয়ন বুলি কোৱা হয় তাৰ পিছত কি কৈছে the charge on this ion charges with pH changes with pH এই যেটো চাৰ্জ আছে নেট চাৰ্জ তো কিহৰ ওপৰত ডিপেন্ড কৰিছে নাম্বাৰ অফ কেটায়নছ এণ্ড এনায়ন প্ৰেজেন্ট ইন দিস মলিকুল ইয়াতো থাকিব পাৰে কেটায়ন বা এনায়ন মনো এমিনো যদি ডাইএমিনো হয় দুটা কেটায়ন হ'ব এতিয়া যদি আমি R এটা যদি আমি एग्जांपल হিচাপে লওঁ R = যদি এটা এমিনো গ্ৰুপ থাকে আৰু লগতে আমাৰ কাৰ্বক্সিল গ্ৰুপ নাথাকে ফৰ एग्जांपल আমাৰ এমিনো গ্ৰুপ এটা বেছিকে আছে কাৰ্বক্সিল গ্ৰুপ এটাই আছে কাৰ্বক্সিল গ্ৰুপ R গ্ৰুপত নাই তেতিয়া হলে কি হ'ব আমাৰ নেট চাৰ্জ কিমান হ'ব নেট চাৰ্জ +1 আছিল এটো ক্ষেত্ৰত R গ্ৰুপত যদি এটা এমিনো গ্ৰুপ বেছি থাকে কি হ'ব নেট চাৰ্জ আমাৰ +2 হৈ যাব কিয় কাৰণে কেটায়ন আৰু এটা আহি গল কেটায়ন দুটা হল গতিকে আমাৰ +2 হৈ যাব ঠিক তেনেকে এটো যদি চাও ধৰা R = কাৰ্বক্সিল গ্ৰুপ এটা আছে কিন্তু এমিনো গ্ৰুপ নাই কাৰ্বক্সিল গ্ৰুপ আৰু এটা আছে এমিনো গ্ৰুপ নাই R গ্ৰুপত অৰ্থাৎ এসিডিক এমিনো এসিডৰ ক্ষেত্ৰত যদি চাও এসিডিক এমিনো এসিডৰ ক্ষেত্ৰত কি হ'ব কাৰ্বক্সিল গ্ৰুপ দুটা থাকিব এটা এটো আলফা কাৰ্বনৰ আৰু এটা R গ্ৰুপৰ লগত থাকিব গতিকে দুটা কাৰ্বক্সিল এসিড থাকা মানে কি দুটা আমাৰ এনায়ন থাকিব দুটা এনায়ন থাকিলে কি হ'ব আমাৰ -2 হ'ব নেট চাৰ্জ আমাৰ কি হ'ব -2 হ'ব গতিকে ডিপেন্ডিং অন দা
number of cation on or anion present in amino acid molecule, the net charge will be changed, and depending on the net charge, pH will be changed. pH means concentration of hydrogen, potential of hydrogen ion concentration, অর্থাৎ protonৰ যেটো concentration তাৰ ওপৰত ডিপেন্ড কৰি কি হ'ব আমাৰ pH টো চেঞ্জ হৈ গৈ থাকিব। নেট চাৰ্জ 1 হলে আমাৰ কি হ'ব pH টো 1 ৰ পৰা 2 ভিতৰত থাকিব, বিশেষকৈ আমাৰ লো pH হ'ব। যদি নেট চাৰ্জ 0 হয় নিউট্ৰেল pH হ'ব around 7, আৰু নেট চাৰ্জ যদি -1 হয় তেনেহলে হাই pH হ'ব অৰ্থাৎ 14 হ'ব। আৰু নেট চাৰ্জ যিমানে আমাৰ এটো কি হৈ থাকিব বাঢ়ি গৈ থাকিব pH ও বাঢ়ি গৈ থাকিব, নেট চাৰ্জ কমি গৈ থাকিলে pH ও কমি গৈ থাকিব। তাৰপিছত in acid solutions low pH the amino group of amino acid picks up H+ ions. acid solutionৰ ক্ষেত্ৰত যিবিলাক আমাৰ acidic solution আছে তাত কি হয় low pH মানে amino group of amino acids picks up H+ ion and become positively charged. acidic solution বিলাকত কি থাকে proton থাকে, H+ ion means proton থাকে। তো acidic solutionত কি হ'ব proton বিলাক লৈ কেনে আমাৰ যেটো মানে amino acids pick up H+ and become positively charged. On the other hand, alkaline solution, the amino acids donates H+ ion to the medium become negatively charged. গতিকে এনেকে কি হয় pH চেঞ্জ হোৱাৰ লগে লগে amino acid বিলাকৰ যেটো মানে নেট চাৰ্জ চেঞ্জ হয় আৰু আয়নিক ষ্টেটটো চেঞ্জ হৈ গৈ থাকে। ডিফাৰেন্ট pH ত কি হ'ব amino acid বিলাকে ডিফাৰেন্ট আয়নিক ষ্টেট দেখুৱাব। গতিকে এইখিনি হল আমাৰ এমিনো এসিড আজি হেক কৰিলো। নেক্সট ক্লাছত আমি প্ৰোটিন আৰম্ভ কৰিম, প্ৰোটিন কেনেকৈ ষ্টাডি কৰা হয়।